Hello friends, welcome to AXIA IAS Academy. Today we are going to discuss some of the important political associations which were established before Indian National Congress. So Indian National Congressৰ এষ্টাব্লিছমেণ্টৰ আগতে কিছুমান পলিটিকেল এছ'চিয়েশ্যনছ এষ্টাব্লিছ কৰা হৈছিলে আৰু সেইসমূহ এক্সাম পাৰ্চপেক্টিভৰ পৰা ইম্পৰ্টেণ্ট হোৱা দেখা যায় কিয়নো প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনত এনেধৰণৰ এছ'চিয়েশ্যনছবিলাক আৰু তাৰ এষ্টাব্লিছমেণ্ট ইয়েৰ আৰু ফাউণ্ডাৰসকল মেটচ কৰিবলৈ অহা আমি দেখিছোঁ চ' সেইকাৰণে এই কুৱেশ্যনটো আপোনালোকৰ আগলৈ লৈ আহিছোঁ আমি চ' আমি যদি চাওঁ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ আগত যিসমূহ পলিটিকেল এছ'চিয়েশ্যনছ এষ্টাব্লিছ হৈছিলে সেইসমূহ মেইনলি ডমিনেটেড হৈ আছিলে বাই দি ইলাইট এডুকেটেড মিডল ক্লাছ পিপলৰ দ্বাৰা ফৰ এক্সাম্পল লয়াৰ্ছ জাৰ্ণালিষ্ট ডক্টৰ্ছ টিচাৰ্ছ এইসকলে মেইনলি ডমিনেটেড কৰি ৰাখিছিলে আৰু তাৰে ভিতৰত আমাৰ ইম্পৰ্টেণ্ট কেইখনমান আমাৰ এছ'চিয়েশ্যনছ আমি চাই লওঁ ফাৰ্ষ্ট হৈ গ'ল বংগভাষা প্ৰকাশিকা সভা দেন জমিনদাৰী এছ'চিয়েশ্যন দেন বম্বে প্ৰেচিডেঞ্চি এছ'চিয়েশ্যন দেন ইষ্ট ইণ্ডিয়া এছ'চিয়েশ্যন দেন ইণ্ডিয়ান নেশ্যনেল এছ'চিয়েশ্যন দেন পুনা সাৰ্বজনিক সভা এণ্ড মাদ্ৰাজ মহাজন সভা চ' এইসমূহৰ এষ্টাব্লিছমেণ্ট ইয়েৰ আৰু ফাউণ্ডাৰসকল আমি চাম আৰু পাৰ্পাছ কিহৰ কাৰণে এষ্টাব্লিছ কৰিব লগা হৈছিলে সেইটো আমি চাম এতিয়া ফাৰ্ষ্ট যদি আমি চাওঁ বংগভাষা প্ৰকাশিকা সভা ইট ৱাজ ফাউণ্ডেড ইন দি ইয়েৰ 1836 বাই এছ'চিয়েটছ অফ ৰাজা ৰামমোহন ৰয় ৰাজা ৰামমোহন ৰয়ৰ যিসকল এছ'চিয়েটছ আছিলে তেওঁলোকেই ফাউণ্ড কৰিছিলে বংগভাষা প্ৰকাশিকা সভা এতিয়া যিহেতু আমি ৰাজা ৰামমোহন ৰয়ৰ বিষয়ে আমি পালোঁ গতিকে আমি ৰাজা ৰামমোহন ৰয়ৰ লগত ৰিলেটেড কিছুমান ইম্পৰ্টেণ্ট পইণ্টছ আমি চাই থোৱা প্ৰয়োজন ফৰ এক্সাম্পল তেওঁক ফাদাৰ অফ ইণ্ডিয়ান ৰিনেচেঞ্চ বুলি কোৱা হৈছিলে এণ্ড হি ইজ অলছ' ৰিগাৰ্ডেড এজ দি ফাদাৰ অফ মডাৰ্ণ ইণ্ডিয়া এণ্ড হি অলছ' ফাউণ্ডেড দি ব্ৰহ্ম সমাজ ইন দি ইয়েৰ 1828 এণ্ড the next important point is he assisted Lord William Bentinck to abolish the sati system from India by passing acts in the year 1829. So these are some important points related to Raja Rammohan Roy. আৰু তেওঁৰ এছ'চিয়েটছসকলে যি বংগভাষা প্ৰকাশিকা সভা এষ্টাব্লিছ কৰিছিলে সেইটো এটা ইম্পৰ্টেণ্ট বাংগালত ইম্পৰ্টেণ্ট মানে এটা ৰোল প্লে কৰিছিলে ফৰ দি reforms in administration as well as the participations of Indians in administration. Then we come to the next association which is known as Zamindari Association or Landlord Society. It was established in the year 1838 to protect the interest of the landlords. So লেণ্ডলৰ্ডসকলৰ সেই সময়ত বা জমিনদাৰসকলৰ যিসমূহ তেওঁলোকৰ সমস্যা আছিলে প্ৰব্লেমছ আছিলে চ' সেইবিলাক যাতে কনষ্টিটিউশ্যনেল মেথডছৰ জৰিয়তে সেইসমূহ যাতে কি ছল্ভ কৰিব পাৰি বা তেওঁলোকৰ ইণ্টাৰেষ্টটোক ছেফগাৰ্ড কৰিব পাৰি তাৰ কাৰণে এই জমিনদাৰী এছ'চিয়েশ্যনখন ফৰ্ম কৰা হৈছিলে দেন উই কাম টু দি নেক্সট এছ'চিয়েশ্যন বম্বে প্ৰেচিডেঞ্চি এছ'চিয়েশ্যন it was founded by Badruddin Tayyabji, Firoz Shah Mehta and K.T. Telang in the year 1885. So 1885ত এই বম্বে প্ৰেচিডেঞ্চি ফাউণ্ড কৰা হৈছিলে বাই বদৰুদ্দিন তৈয়বজী ফিৰোজ শ্বাহ মেহতা এণ্ড K.T. Telang. So it was founded mainly in the response to the Lord Leighton's reactionary policies and Ilbert Bill controversy. So ইয়াতে আমি যদি চাওঁ লৰ্ড লেইটনছ ৰিয়েকশ্যনেৰী পলিচিছবিলাক কি আছিলে তেতিয়া আমি দেখিম যে লৰ্ড লেইটন যেতিয়া ভাইচৰয় আছিলে তেওঁ কিছুমান ৰিয়েকশ্যনেৰী পলিচিছ আনিছিলে আৰু তাৰ ৰেছপন্সতে এই বম্বে প্ৰেচিডেঞ্চি এছ'চিয়েশ্যনটো ফাউণ্ড কৰিব লগা হৈছিল আৰু তেওঁ ৰিয়েকশ্যনেৰী পলিচিছবিলাকৰ ভিতৰত আমি যদি চাওঁ ফাৰ্ষ্ট আমি দেখিম ভাৰ্নিকুলাৰ প্ৰেছ এক্ট তেওঁ ভাৰ্নিকুলাৰ প্ৰেছ এক্ট এখন পাছ কৰিছিলে ইন দি ইয়েৰ 1878 টু ৰেষ্ট্ৰিক্ট দি ইণ্ডিয়ান লেংগুৱেজ নিউজ পেপাৰ ইণ্ডিয়ান লেংগুৱেজৰ নিউজ পেপাৰবিলাকৰ ওপৰত ৰেষ্ট্ৰিকশ্যনছ আনিবৰ কাৰণে তেওঁ ভাৰ্নিকুলাৰ প্ৰেছ এক্টখন আনিছিলে 1878ত দেন হি অলছ' পাছড আনাডাৰ এক্ট ন'ন এজ আৰ্মছ এক্ট অফ 1878 হুইচ ৰেষ্ট্ৰিক্টেড দি ইণ্ডিয়ান অ'নাৰশ্বিপ অফ ফায়াৰ আৰ্মছ মানে যিসকল ইণ্ডিয়ানছে ফায়াৰ আৰ্মছ হোল্ড কৰিব বিচাৰে তেওঁলোকক লাইচেঞ্চৰ প্ৰয়োজন কিন্তু সেইটো ইউৰোপিয়ানছ আৰু ছাম অফ দি গভৰ্ণমেণ্ট অফিচিয়েলছৰ ক্ষেত্ৰত প্ৰযোজ্য নাছিলে ইয়াৰ উপৰিও তেওঁ হি অলছ' ৰিডিউচ দি মেক্সিমাম এজ ফৰ ইণ্ডিয়ান চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন মেকিং ইট মোৰ ডিফিকাল্ট ফৰ দি ইণ্ডিয়ানছ টু কম্পিট ইণ্ডিয়ানছবিলাকে যাতে কম্পিট কৰাত আৰু অধিক টান হৈ পৰে তাৰ কাৰণে তেওঁ কি কৰিছিলে যিটো মেক্সিমাম এজ আছিলে সেইটো ICS এক্সামৰ মেক্সিমাম এজটো তেওঁ ৰিডিউচ কৰি দিছিলে
দেন তাৰ উপৰি তেওঁ এটা ফৰৱাৰ্ড পলিচি নামৰ এটা ফৰেইন পলিচি আনিছিলে টু এক্সটেণ্ড দি ব্ৰিটিছ কণ্ট্ৰল টেৰিটৰিজ টু দি নৰ্থ ৱেষ্টৰ ফালে টেৰিটৰি এক্সটেণ্ড কৰাৰ কাৰণে তেওঁ এটা ফৰৱাৰ্ড পলিচি আনিছিলে যিটোৱে হুইচ লিড টু দি ছেকেণ্ড আফগান ৱাৰ হুইচ ৱাজ ভেৰি কষ্টলি এণ্ড আনচাকচেছফুল কনফ্লিক্ট চ' সেইকাৰণে এইবিলাক যিবিলাক তেওঁৰ ৰিয়েকশ্যনেৰী পলিচিছ আছিলে তাৰ ৰেছপন্সতে বম্বে প্ৰেচিডেঞ্চি এছ'চিয়েশ্যন ফৰ্ম কৰা হৈছিলে দেন ইষ্ট ইণ্ডিয়া এছ'চিয়েশ্যন এইটো এক্সাম পাৰ্চপেক্টিভৰ পৰা বহুত ইম্পৰ্টেণ্ট হয় ইষ্ট ইণ্ডিয়া এছ'চিয়েশ্যন ৱাজ ফাউণ্ডেড বাই দাদাভাই নৌৰোজী ইন লণ্ডন ইন 1867 চ' এইটো লণ্ডনত ফাউণ্ড কৰা হৈছিলে 1867ত এণ্ড দ্য দাদাভাই নৌৰোজী হি ইজ অলছ' ন'ন এজ দি গ্ৰেণ্ড অল্ড মেন অফ ইণ্ডিয়া and one of his important book is Drain of Wealth. আৰু এই যি ইষ্ট ইণ্ডিয়া এছ'চিয়েশ্যন আছিলে লণ্ডনৰ ফৰ্ম কৰিছিলে সেইটোৱে তাৰ মেইন পাৰ্পাছ যিটো আছিলে সেইটো আছিল যে যিসকল ইণ্ডিয়ানছ আছে সেই ইণ্ডিয়ানছবিলাকৰ কণ্ডিশ্যনছৰ বিষয়ে যাতে ব্ৰিটিছসকলে গম পায় আৰু ইণ্ডিয়ানছৰ ৱেলবিঙৰ কাৰণে যাতে তেওঁলোকে কিছুমান ইনিচিয়েটিভ লয় তাৰ কাৰণে তেওঁক ইষ্ট ইণ্ডিয়া এছ'চিয়েশ্যনটো ফৰ্ম কৰিছিলে এণ্ড ইষ্ট ইণ্ডিয়া এছ'চিয়েশ্যনটোক প্ৰিডিচেছৰ এছ'চিয়েশ্যন বুলি কোৱা হয় ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ দেন ইণ্ডিয়ান নেশ্যনেল এছ'চিয়েশ্যন also known as Indian Association of Calcutta, which was founded in the year 1876 by Anand Mohan Bose and Surendranath Banerjee. Then Pune Sarvajanik Sabha was established in the year 1870 by M.G. Ranade, G.V. Joshi and S.H. Siplankar. এই তিনিজনৰ দ্বাৰা পুনা সাৰ্বজনিক সভা এষ্টাব্লিছ কৰা হৈছিলে মেইনলি এম জি ৰাণাদে মহাদেৱ গোবিন্দ ৰাণাদেৰ মেইন ৰোল আছিলে ইয়াত দেন ফাইনেলি আমি মাদ্ৰাজ মহাজন সভা চাওঁ মাদ্ৰাজ মহাজন সভা ৱাজ এষ্টাব্লিছ ইন দি ইয়াৰ 1884 বাই সুব্ৰমণ্যম আয়াৰ আনন্দ চাৰ্লো এইকেইজনেই মেইন আছিলে মেইন তেওঁলোকৰ ৰোল প্লে কৰিছিলে টু এষ্টাব্লিছ মাদ্ৰাজ মহাজন সভা চ' ইয়াৰ পিছতেই আমি দেখিম যে যি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ফৰ্ম কৰা হৈছিলে ইন 28 ডিচেম্বৰ 1885 বাই ইংলিছ চিভিল ছাৰ্ভেণ্ট A.O. হিউম আৰু যি ফাৰ্ষ্ট ছেশ্যন হৈছিলে সেই ফাৰ্ষ্ট ছেশ্যন বম্বেত হৈছিলে আৰু ফাৰ্ষ্ট ছেশ্যনত উমেশ চন্দ্ৰ বেনাৰ্জী আছিলে প্ৰেছিডেণ্ট চ' উমেশ চন্দ্ৰ বেনাৰ্জীয়ে ফাৰ্ষ্ট ছেশ্যনটো প্ৰিজাইড অভাৰ কৰিছিলে এণ্ড 72 ডেলিগেটছে এটেণ্ড কৰিছিলে ফাৰ্ষ্ট ছেশ্যনখন চ' এই দুটা পইণ্টটো ইম্পৰ্টেণ্ট হয় আৰু ফাৰ্ষ্ট যি ছেশ্যন হৈছিলে এখন গকুল দাস তেজপাল সংস্কৃত কলেজ তাতেই ফাৰ্ষ্ট ছেশ্যনটো হৈছিলে চ' ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ বিষয়ে আমি নেক্সট এটা ভিডিঅ'ত আমি ডিছকাছ কৰিমগৈ চ' আজিৰ ভিডিঅ'টো ইয়াতে আমি শেষ কৰিছোঁ থেংক ইউ ফৰ ৱাটছিং হেভ এ নাইচ ডে